मरीगांव के पश्चिम बामुनबाड़ी युवक संघ के सौजन्य से दो दिवसीय कार्यक्रम के साथ पश्चिम बामुनबाड़ी बापूजी मंदिर के प्रांगण में इस कार्यक्रम का आयोजन किया गया। शनिवार की सुबह पताका उत्तोलन के साथ कार्यक्रम का शुभारंभ किया पश्चिम बामुनबाड़ी युवक संघ के अध्यक्ष हितेश डेका ने। स्मृति तर्पण वृक्षारोपण के बाद छात्र छात्राओं के मध्य चित्रांकन प्रतियोगिता आयोजित की गई। शाम को कविता पाठ प्रतियोगिता और छात्र छात्राओं का अभिनंदन किया गया। वहीं शाम को विष्णु और ज्योति संगीत प्रतियोगिता आयोजित की गई। जानकारी के अनुसार रविवार की सुबह सफाई अभियान के बाद शाम को पश्चिम बामुनबाड़ी युवक संघ के द्वारा प्रस्तुत किया जाएगा स्वर्गीय मुनीन बरुआ देव द्वारा रचित सामाजिक नाट्य महानायक। আমিও হৈছোঁ আমি জনাব বিচাৰিছোঁ যে আমাৰ পশ্চিমবংগ যুৱক 2004-05 চনতে আৰম্ভ কৰি একাধিক্ৰমে 10 বছৰ মানে ব্যতিক্ৰম নকৰাকৈ একেৰাহে 15 বছৰ আমি অনুষ্ঠান 25 তাৰিখে আয়োজন কৰি আহিছোঁ। ইয়াৰ বিভিন্ন যিটো কাৰ্যসূচী আমাৰ দেখা পাইছোঁ বিশেষকৈ গীত মাত প্ৰতিযোগিতা আৰু প্ৰতিযোগিতা সাংস্কৃতিক বিভিন্ন আলোচনা সভা তাৰ বাবে উঠি ছাত্ৰ ছাত্ৰীসকলক প্ৰতিবছৰে মাৰ্ক বিভিন্ন শুভেচ্ছা জনোৱা হৈ আহিছে আৰু মানে এটা মহৎ উদ্দেশ্য আগত ৰাখি সংগতি জন্ম হৈছে যাতে আমি অঞ্চলৰসমূহ ছাত্ৰ ছাত্ৰী যুৱক যুৱতী সকলোকে যাতে সাংস্কৃতিক মানে সাহিত্য কলা সংস্কৃতি গীত মাত নৈতিক সকলো দিশতে যাতে তেওঁলোকক আগুৱাই লৈ যাব পাৰোঁ দেশৰ ভিতৰত বা অঞ্চলৰ ভিতৰত আমি যাতে তেওঁলোকক জাকত জিলিকা কৰিব পাৰোঁ আৰু আমাৰ সম্পত্তি যাতে দীৰ্ঘায়ু হয় আৰু বিভিন্ন কাৰ্যসূচী আগলৈ গ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকল যাতে উপকৃত হয় আৰু এনেধৰণে মানে 15 বছৰ আমি নিৰ্বিচ্ছিন্নভাৱে যি অনুষ্ঠান আয়োজন কৰি আহিছোঁ তাত অঞ্চলৰ ৰাইজ তথা যুৱক যুৱতী আবাল বৃদ্ধ বনিকা সকলোৱে যেনেধৰণৰ সকলোৱে সহায় সহযোগিতা আগবঢ়াইছে এই সুযোগতে আমি সকলোলৈকে পশ্চিমবংগ যুৱ সংগঠনৰ পৰা উপকৃত হ'ব। नौगांव से देवव्रत बोरा असम व्यू।